Good morning, viewers. Today we will discuss about the plantation agriculture, which is a part of our agriculture. মই কেইবাটাও পাৰ্টত এইটো কৰি আছো কাৰণ গোটেই এগ্ৰিকালচাৰটো এটা ভিডিঅ'ত আমি ডিছকাছ কৰিব গ'লে গোটেইখিনি আমি বৰ হৈ যাম। গতিকে প্ৰথম পাৰ্টটোত মই আপ টু ছাবচিষ্টেঞ্চ বুলি যিটো এগ্ৰিকালচাৰ সেইখিনিৰ বিষয়ে ক'লোঁ। এতিয়া আমি চাম প্লেণ্টেশ্যন এগ্ৰিকালচাৰৰ ওপৰত। আৰু প্লেণ্টেশ্যন এগ্ৰিকালচাৰ বুলি ক'লে আমি কি বুজি পাওঁ? প্ৰথমতে কথাখিনি বাৰু পিছত আমি চাই থাকিম, পঢ়ি থাকিম। মই একদম ঘৰুৱাভাৱে চাইছোঁ। এইটো কিহৰ বাগান আমি গম পাইছোঁ। কিহৰ এইটো? কলৰ বাগান, হয়। এই কলৰ বাগান এইটোৰ লগত ধানৰ মাজত ধানৰ যিটো এগ্ৰিকালচাৰ যিটো আমি ক'লোঁ আৰু এইটো এটা এগ্ৰিকালচাৰ, এইটো ফাৰ্মিং, কি ডিফাৰেঞ্চটো কি? সেইটোৰ লগত ডিফাৰেঞ্চটো কি? এইটো প্লেণ্টেশ্যন বুলি কয়, অৰ্থাৎ ইয়াতে কি কৰে, ইয়াতে পুতি দিব লাগে, হয়। আৰু ধানটো কি মানে বোকাত জাষ্ট অলপ মানে কি মানে এইটো ট্ৰেন্সপ্লান্টেড বুলি কয় আমি। আৰু ইয়াতে কি কৰিব লাগে, এইটো জাষ্ট আমি কি কৰিব লাগে, যেনেকৈ এইটো বা চাহ গছ, হয়। তাৰপিছত তোমাৰ আৰু কি আছে, কফি, দেন ৰাবাৰ, কটন অইল, চুগাৰ কেন, কুঁহিয়াৰ, এই ধৰণৰ যিটো মানে খেতি আমি ঘৰুৱাভাৱে ক'লে সেই খেতিখিনিক কি বুলি কয়? প্লেণ্টেশ্যন এগ্ৰিকালচাৰ। এই প্লেণ্টেশ্যন এগ্ৰিকালচাৰ ইট ইজ এ পাৰ্ট অফ এগ্ৰিকালচাৰ। অ'কে, ইয়াত কি কি কেৰেক্টাৰিষ্টিক্স আছে আমি চাওঁ বাৰু এটা এটাকে, আৰু কি ধৰণৰ কুৱেশ্যন ইয়াৰ পৰা হ'ব পাৰে। প্লেণ্টেশ্যন এগ্ৰিকালচাৰ এজ মেনশ্যন এবভ ৱাজ ইন্ট্ৰডিউচড বাই দ্য ইউৰোপিয়ানছ। ইয়াৰ আগৰ ভিডিঅ'টোত মই কৈছোঁ এইটো ইউৰোপিয়ানবিলাকে when they came to India, আমাৰ ভাৰতবৰ্ষৰ কথা যদি ক'ব যাওঁ, ইষ্ট ইণ্ডিয়া কোম্পানী আহিছিল যেতিয়া, ইষ্ট ইণ্ডিয়া কোম্পানী অহাৰ পিছত তেওঁলোকে আহিছিলে বিজনেছ কৰিবৰ কাৰণে, লাষ্টততো ৰাজত্ব কৰিব আৰম্ভ কৰিলে। যিয়ে নহওক, they were the first introducer of this plantation agriculture. আমাৰ শ্ৰীলংকা কোৱা, ভাৰতবৰ্ষ কোৱা, পাকিস্তান কোৱা, এইবিলাকত তেওঁলোকে প্ৰথমতে এইটো ইন্ট্ৰডিউচ কৰিছিলে। এই চাহৰ যিটো কনচেপ্ট, টি গাৰ্ডেনৰ যিটো কনচেপ্ট, সেইটো তেওঁলোকে ইন্ট্ৰডিউচ কৰিছিলে। Introduced by the Europeans in colonies situated in the tropics. আমাৰ এইটো কি, আমাৰ ইণ্ডিয়াৰ মাজেদি কি কৈছে? ট্ৰপিক অফ কেঞ্চাৰ, গতিকে ট্ৰপিক্স বুলি কৈছে। ট্ৰপিক্সত থকা কাণ্ট্ৰিবিলাকত যিমান কাণ্ট্ৰি আছে। Some of the important plantation crops are tea. মই যে ক'লোঁ চাহৰ কথা, চাহ, কফি, কোকোৱা, ৰাবাৰ, কটন, অইল পাম, চুগাৰ কেন, বানানা, এইটো মই পিকচাৰটো দেখাইছোঁ, এণ্ড পাইন আপেলছ, অ'কে, আনাৰস। এইকেইটা হ'ল কি, যদি কোৱা যায় যে মেনশ্যন 2 or 3 examples of plantation agriculture বা ৰোপণ কৃষি বুলি কয় অসমীয়াত, তেতিয়া আমি ইয়াৰে যিকোনো 2-3টা লিখিব লাগিব। অ'কে, নেক্সট আহিলে the characteristic features of this type of farming is large estate or plantations. ইয়াতে মানে কি, এই শিফটিং কাল্টিভেশ্যনৰ নিচিনা অকণমান জেগা লৈ তেওঁলোকে বহি নাথাকে। ইয়াতে কি হয়, ইটছ এ কাইণ্ড অফ কমাৰ্চিয়েল এগ্ৰিকালচাৰ। ইয়াতে প্ৰফিট আৰ্নিং কৰিবৰ কাৰণে এই এগ্ৰিকালচাৰটো কৰা হয়। আমি চাহৰ পৰা কি, আমাৰ ভাৰতবৰ্ষে বা অসমে, উত্তৰ পূব ভাৰতে কিমান তোমাৰ বিদেশী মুদ্ৰা উপাৰ্জন কৰি আছে। আমাৰ চাহ পৃথিৱীৰ কোন ঠাইলৈ নাযায়। গতিকে চাহটো যেনেকৈ আমি ইয়াৰ পৰা মানে এক্সপৰ্ট কৰি আছোঁ বহুত কাণ্ট্ৰিলৈকে, ঠিক তেনেকৈ এই প্লেণ্টেশ্যন এগ্ৰিকালচাৰৰ গোটেইবিলাকে মানে কি এক্সপৰ্ট ইম্পৰ্টৰ ইয়াত মানে কথাটো আহে। The characteristic features of this type of farming are large estate or plantation, large capital investment. ইয়াতে কেপিটেল, বহুত কেপিটেল লাগে, কাৰণ কি তুমি নিজেতো জানা, আমি অসমৰ যদি আমি জানো, আপাৰ আসামৰ ক্ষেত্ৰত ক'বই নালাগে। আমাৰ আপাৰ আসামৰ ভাইটি ভণ্টিহঁতে চবে জানে, কিছুমানৰতো চাহৰ কি বুলি গাৰ্ডেনৰ ভিতৰতে ঘৰ। গতিকে এটা কোম্পানী চলিবৰ কাৰণে ইয়াতে বিভিন্ন কোম্পানীয়ে চাহৰ মানে বাগানবিলাক চলাই আছে, প্ৰাইভেটলিও চলাই আছে। যিয়ে নহওক, এই এটা চাহ টি গাৰ্ডেন চলাবৰ কাৰণে কিমান টকাৰ দৰকাৰ সেইটো আৰু তোমালোকক চাগে নক'লেও হ'ব। মেনেজেৰিয়েল এণ্ড টেকনিকেল ছাপৰ্ট, ইয়াতে মেনেজমেণ্টৰ এটা মেনেজমেণ্ট পাৰ্টি থাকে, যেনেকৈ টি গাৰ্ডেন মেনেজাৰ থাকে নহয়, তেনেকৈ মেনেজমেণ্ট পাৰ্টি এটা থাকে, আৰু টেকনিকেল এটা মানে কি থাকে, এক্সপাৰ্ট কিছুমান থাকে। এইটো চাহপাতটো ছিঙি আনিলে, আনাৰ পিছত তাৰপিছত ষ্টাৰ্ট হ'ল, প্ৰচেছিং যেতিয়া ষ্টাৰ্ট হ'ব, মেচিনত ভৰাব লাগিব, তাৰ কাৰণে টেকনিকেল এটা ছাপৰ্ট খুব দৰকাৰ। চাইণ্টিফিক মেথডছ অফ কাল্টিভেশ্যন, সেইটো আৰু আমাৰ এই যে মই দেখাইছিলোঁ নাঙল জোৱাল, এইটো প্ৰচেছত নহ'ব। কমপ্লিটলি ইট ইজ বেছড অন চাইণ্টিফিক টেকনিক্স। এইটো একদম চাইণ্টিফিকেলি গোটেই খেতিখিনি কৰা হ'ব, নহ'লে তাৰে পৰা আমি প্ৰডাকশ্যন নাপাম। চিপ লেবাৰ, ইয়াতে চিপ লেবাৰো পায়। চিপ লেবাৰবিলাক আগতে আমাৰ উৰিষ্যাৰ পৰা, তেনেকৈ বিহাৰৰ পৰা আহিছিলে চিপ লেবাৰ, এতিয়াতো আমাৰ অসমতে বহুত আছে।
A good system of transportation which links the states to the factories and markets for the export of the production. Transportation মানে কি একদম সিম্পল কৈ কলে ট্ৰান্সপোৰ্ট এণ্ড কমিউনিকেশ্যন যেটো সিস্টেম এটো ইয়াতে ডেভেলপ হ'ব লাগিব নহলে ইয়াৰ পৰা আমি ভাল আশা কৰিব নোৱাৰিম এটো এটা পিকচাৰ দেখা গৈছে কফি প্লান্টেশন আমাৰ অসমত বা ভাৰতত কফিৰ হেৰিটো প্লান্টেশনটো খুব কম এটো দেখা দেন লিচি গছৰ নিচিনা লাগি আছে হয়নে লিচি গছৰ নিচিনা লাগি আছে this is called coffee plantation. The French established cocoa and coffee plantation in West Africa. West Africa প্রথমতে ফ্ৰেন্সৰ মানে ফ্ৰেন্স আলটিমেটলি কি ইউৰোপিয়ান মই যেটো কলো ইউৰোপিয়ান হয় তেওঁলোকে কি the British set up large tea gardens in India. এটো মই অলৰেডি কৈছো and Sri Lanka. Rubber plantation in Malaysia. Malaysia তেওঁলোকে rubber plantation কৰিছে and sugar and banana plantation in West Indies. West Indies খুব বেছিকে এটো তেওঁলোকে কৰিছে and Spanish and Americans invested heavily in coconut and sugarcane plantations in the Philippines. ইয়াৰ পৰা তোমালোকৰ এনেকুৱা এটা কোৱেশ্চন আহিব পাৰে যে এনেকুৱা হ'ব পাৰে যে কফি প্লান্টেশন ওয়েস্ট ইন্ডিজত বা ওয়েস্ট আফ্ৰিকাত কফি প্লান্টেশন কোনে কৰিছিলে বা ওয়েস্ট আফ্ৰিকাত আফ্ৰিকাত কফি প্লান্টেশন মানে কোনে ইন্ট্ৰোডিউস কৰিছিলে হু ইন্ট্ৰোডিউস দা কফি প্লান্টেশন ইন আফ্ৰিকা ওকে তেতিয়া আমি লিখিব লাগিব ফ্ৰেন্স তেওঁলোকে প্ৰথম ইন্ট্ৰোডিউস কৰিছিলে নেক্সট ব্ৰিটিছ সেট আপ এ লাৰ্জ টি গাৰ্ডেন ইন ইণ্ডিয়া এণ্ড শ্ৰীলংকা টি গাৰ্ডেন ইণ্ডিয়া আৰু শ্ৰীলংকাত কোনে কৰিছিলে ব্ৰিটিছাৰ বিলাকে কৰিছিলে ঠিক তেনেকে বানানা কোড কৰিছিলে বানানা প্লান্টেশন ইন ওয়েস্ট ইন্ডিজ এইখিনি কথা অলপ চাই থবা ইয়াৰ পৰা এক নম্বৰৰ শৰ্ট কোৱেশ্চন কেতিয়াবা আহে দেই গতিকে আপ টু দিস মাৰ্ক দিস ইজ ইউৰ মিক্সড প্লান্টেশন এগ্ৰিকালচাৰ আমি ভিডিঅ'বিলাক অলপ সৰু সৰুকৈ মানে কৰি আছো একাৰণে যাতে কোনো আমনি নাপায় নেক্সট ভিডিঅ'টো আমি আৰম্ভ কৰিম তেতিয়ালৈকে থ্যাংক ইউ very much.